Hello friends, welcome back to our channel. This is Roxanne family. Aji ami ahisu Dispurole. Yate Assam Legislative Assembly opening hoise aji. Yeah, so friends, Assam Legislative Assembly opening hoise notunke ya Dispurate. আপোনালোকক ভিডিওৰ জৰিয়তে দেখাই আছো ভিডিওটো চাই থাকিব এয়া ধুব ৰখি আছে আমি ইভিনিং ৱাকত অলপ ওলাই আহিছো সবে ফটো ভিডিও কৰি আছে ইয়াতে আহি এখানে ভাবিলো আমিও অলপ ভিডিও কৰি লওঁ Hello friends, আমি এতিয়া আছো বৰ্তমান দিছপুৰত এয়া নতুন আসাম লেজিসলেটিভ এসেম্বলি ওপেনিং হৈছে আপোনালোকক দেখাইছো সব বাহিৰটো কি ধুনীয়াকৈ ফুলেৰে সজাই ৰাখিছে দেখিছেনে আজি যেহেতু ওপেনিং আছিলে আৰু ভিতৰত গৈ দেখাব নোৱাৰি কাৰণ ইয়াৰ ভিতৰত সোমোৱাটো পাৰমিশন নাই সেইকাৰণে আপোনালোকক বাহিৰৰ পৰাই অলপমান দেখাই দিলো বিল্ডিংটো বহুত ধুনীয়াকৈ বনাইছে দেখিছেনে আৰু বহুত ডাঙৰো হয়
ফ্ৰেণ্ডছ, এই ভিডিঅ'টো অলপ দেৰিকৈ আপলোড কৰিলোঁ কাৰণ মই সময় পোৱা নাছিলোঁ আৰু পাহৰিয়ে গৈছিলোঁ ভিডিঅ'টো আপলোড কৰিবলৈ আছে বুলি। সেইকাৰণে অলপ দেৰিকৈ আপলোড কৰিলোঁ আৰু ভিডিঅ'টো আছিলে 30 জুলাই মানে 30 জুলাই ভিডিঅ' এইটো। সেইদিনাখন অপেনিং হৈছিলে। আপোনালোকক দেৰিকৈ হ'লেও ভিডিঅ'টো আগবঢ়ালোঁ আৰু ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। টিল দেন বাই বাই।